আছো কলৈ নগৈছো আপোনালোকক কৈ আছো কিন্তু থাম্বনেইল চাই হয়তো আপোনালোকে গমেই পাইছে আমি কলৈ গৈ আছো সবেই চাগে গৈছে তালে ফুৰিবলৈ যোৱা হৈছে সকলোৰে কিন্তু আমাৰ জাৰ্ণিটো শ্বেয়াৰ কৰিবলৈ ব্লগটো বনালোঁ আচলতে ব্লগটো 9 January আছিলে কিন্তু মোৰ মোবাইলটো তাতে পৰিলে পৰি লকটো ভাঙি অকণমান হেৰি হ'ল আৰু এডিটিং চিডিং একো কৰা নাছিলে এতিয়া ভাল কৰি মেলি ব্লগটো দিব লৈছোঁ চাব বুলি আশা কৰিছোঁ তেতিয়াহ'লে ব্লগটো ষ্টাৰ্ট কৰোঁ আচলতে ব্লগটো ষ্টাৰ্ট নকৰোঁ কৰি থোৱাই আছে আপোনালোকে চাব পাৰিব মই ব্লগটোলৈ গৈছোঁ তেতিয়াহ'লে চাব বুলি আশা কৰিলোঁ সকলোৱে আৰু যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব সকলোৱে জানে আৰু মৰম দিব বুলি আশা কৰিলোঁ তেতিয়াহ'লে গাইজ আমি ওলালোঁ 3টামান বজাতেই আৰু এতিয়া পোহৰেই হৈ গ'ল 5টা বাজিলে আৰু আমি গৈ আছোঁ এতিয়া আৰু সেইফালে শুয়ে আছে ব্লেংকেটখন লৈ গ'লোঁ বহুত ঠাণ্ডা কুঁৱলি পূৰা আৰু এইফালে গাড়ী কুঁৱলি পৰি আছে পোহৰ হৈ গৈ আছে আৰু এইফালে ৰাস্তাত ৰখি খাব লাগিব কিবা আৰু এইফালে ট্ৰেইন ৰখি আছে এইফালে আৰু এইফালে গৈ আছোঁ আমি চাই যাব তেতিয়াহ'লে ক'ত ক'ত কেনেকৈ পাওঁগৈ প্লেনিং ঢেৰ কিবাকিবি আছিলে আৰু দাদা বৌ যোৱা কথা আছিলে আমাৰ মানুহজনৰ লগৰ কিন্তু বৌ ভাগৰ অকণমান গা বেয়া হ'ল কাৰণে আহিব নোৱাৰিলে কিন্তু নেক্সট টাইম বৌৰ লগত আকৌ জাৰ্ণি কৰিম নহয় জানো বৌ চাই যদি চাইছে তেতিয়াহ'লে কমেণ্ট এটা কৰিব আৰু আমি এয়া গৈ আছোঁ চাহ বাগানৰ মাজে মাজে এফালে ৰ'দ ওলালে ইয়াতে 7টা বাজিলে আমি কিবা খাই ল'লোঁ আৰু এফালে আহিলোঁ গাড়ীত বহিলোঁ আৰু জাৰ্ণি আকৌ ষ্টাৰ্ট হ'ব তাই মন চন অকণমান বেয়া কাৰণ ৰাতিপুৱা টোপনিও পূৰ নহ'ল তাই আৰু এফালে গৈ আছোঁ আমি আকৌ ষ্টাৰ্ট জাৰ্ণি আমাৰ আমাৰ ফাইনেল ডেষ্টিনি আমাৰ সেয়া গেটত সোমালোৱে গল্ডেন পগোডা পাই গ'লোহি আৰু মোৰ ফাৰ্ষ্ট আজি ইয়ালৈ আহিছোঁ ফাৰ্ষ্ট হয় আৰু খুব ভাল লাগিছে ইমান ধুনীয়া প্ৰকৃতিৰ মাজত সোমাই আছে প্ৰকৃতি ইমান ধুনীয়া গছ গছনি সেউজীয়া মাজত টিকেট কটা হৈ গ'ল টিকেট কাটি আমি এণ্ট্ৰি হ'ম এতিয়া আৰু ইমানেই ধুনীয়া পৰিৱেশ ক'ব লগা কথা চাবলগীয়া কথা আচলতে এটা পাতো সৰি থকা নাই ইমান ধুনীয়াকৈ চাফ চিকুণ কৰি থৈছে মানিব লাগিব কিন্তু বহুত ধুনীয়াকৈ ৰাখিছে কেনেকুৱা
কেনে লাগিছে আপোনাৰ আপোনালোকৰ জনাবচোন পৰিৱেশটো বা চাৰিওফালে এনভাইৰনমেণ্টটো চাব আপোনালোকে দেখুৱাম সকলো ঠাই যিমান পাৰোঁ চেষ্টা কৰিম ইমানেই ফূৰ্তি পাইছে বহুত ভাল পাইছে তাই আৰু আমি ইয়াৰ পৰা যাওঁ এতিয়া যাওঁ কোনফালে যাওঁ দেখুৱাম আপোনালোকক কিন্তু আকৌ এটা নেক্সট ব্লগ হ'ব ইয়াৰ পৰা
ইয়াতে ভিডিওটো এণ্ড কৰিছোঁ। কেনে পালে জনাব সকলোৱে, আৰু নেক্সট ব্লগটো আকৌ চাব বুলি আশা কৰিছোঁ, কাৰণ খুব ধামাকা ব্লগ হ'ব সেইটো। বহুত ইণ্টাৰেষ্ট, বহুত বেলেগ এক্সাইটমেণ্ট হৈ আছোঁ মই ভিডিঅ'টো আৰু জেগাবোৰো, কাৰণ বহুত দিনৰ পৰা ভাবি আছিলোঁ। তেতিয়াহ'লে আহিছোঁ, বাই বাই, নেক্সট ব্লগ চাব দেই সকলোৱে।